নমস্কাৰ বন্ধু বান্ধৱীসকল আসাম জিকে ফেচবুক পেজলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি খেল আৰু খেলুৱৈ সম্পৰ্কে কেইটামান প্ৰশ্ন লৈ আহিছোঁ। বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো হৈছে কোনজন অসমীয়া খেলুৱৈয়ে 3বাৰ ৰাষ্ট্ৰীয় বেডমিণ্টন চেম্পিয়ন জিকিছিল? অপশ্যন এ দীপাংকৰ ভট্টাচাৰ্য, অপশ্যন বি অস্মিতা চলিহা, অপশ্যন চি ইশাৰাণী বৰুৱা, অপশ্যন ডি পৰাণ নাৰায়ণ। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ দীপাংকৰ ভট্টাচাৰ্য। দীপাংকৰ ভট্টাচাৰ্যই 3বাৰ ৰাষ্ট্ৰীয় বেডমিণ্টন চেম্পিয়ন জিকিছিল। দ্বিতীয় প্ৰশ্নটো হৈছে অসমত প্ৰথমখন আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট খেল কেতিয়া অনুষ্ঠিত হৈছিল? অপশ্যন এ 1981, অপশ্যন বি 1982, অপশ্যন চি 1983, অপশ্যন ডি 1984। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 1983। 1983 চনত অসমত প্ৰথমখন আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট খেল অনুষ্ঠিত হৈছিল। 3 নম্বৰ প্ৰশ্নটো হৈছে ক্ৰীড়া ক্ষেত্ৰত আন্তৰ্জাতিক স্বৰ্ণ পদক অৰ্জন কৰা প্ৰথমগৰাকী অসমীয়া খেলুৱৈ কোন? অপশ্যন এ অংকুশিতা বড়ো, অপশ্যন বি লাভলীনা বৰগোহাঁই, অপশ্যন চি হিমা দাস, অপশ্যন ডি মনালিছা বৰুৱা। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ অংকুশিতা বড়ো। ক্ৰীড়া ক্ষেত্ৰত আন্তৰ্জাতিক স্বৰ্ণ পদক অৰ্জন কৰা প্ৰথম অসমীয়া খেলুৱৈগৰাকী হ'ল অংকুশিতা বড়ো। 4 নম্বৰ প্ৰশ্নটো হৈছে অসমত শ্ৰী শ্ৰী অনিৰুদ্ধদেৱ খেল বিশ্ববিদ্যালয় ক'ত আছে? অপশ্যন এ গুৱাহাটী, অপশ্যন বি ডিব্ৰুগড়, অপশ্যন চি যোৰহাট, অপশ্যন ডি কোকৰাঝাৰ। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ডিব্ৰুগড়। অসমৰ ডিব্ৰুগড় জিলাত শ্ৰী শ্ৰী অনিৰুদ্ধদেৱ খেল বিশ্ববিদ্যালয় আছে। 5 নম্বৰ প্ৰশ্ন হিমা দাসে কেতিয়া অৰ্জুন বঁটা লাভ কৰিছিল? অপশ্যন এ 2016, অপশ্যন বি 2017, অপশ্যন চি 2018, অপশ্যন ডি 2019। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 2018। হিমা দাসে 2018 চনত অৰ্জুন বঁটা লাভ কৰিছিল। বন্ধু বান্ধৱীসকল আপোনালোকে যদি আমাৰ এই ভিডিঅ'সমূহ প্ৰথম চাই আছে তেন্তে আসাম জিকে ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু ভিডিঅ'সমূহ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। বলকচোন আজিৰ 6 নম্বৰ প্ৰশ্নটো হৈছে কাৰ জন্মদিনটো অসমত অভিৰুচি ক্ৰীড়া দিৱস হিচাপে পালন কৰা হয়? অপশ্যন এ গোপীনাথ বৰদলৈ, অপশ্যন বি দীপাংকৰ ভট্টাচাৰ্য, অপশ্যন চি তৰুণৰাম ফুকন, অপশ্যন ডি ভোগেশ্বৰ বৰুৱা। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ভোগেশ্বৰ বৰুৱা। ভোগেশ্বৰ বৰুৱাৰ জন্মদিনটো অসমত অভিৰুচি ক্ৰীড়া দিৱস হিচাপে পালন কৰা হয়। কুৱেশ্যন নম্বৰ 7 অসম সৌৰভ বঁটা 2021 চনত কোনজন খেলুৱৈক প্ৰদান কৰা হৈছিল? অপশ্যন এ লাভলীনা বৰগোহাঁই, অপশ্যন বি দীপাংকৰ ভট্টাচাৰ্য, অপশ্যন চি তৰুণৰাম ফুকন, অপশ্যন ডি ভোগেশ্বৰ বৰুৱা। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ লাভলীনা বৰগোহাঁই। অসম সৌৰভ বঁটা 2021 চনত লাভলীনা বৰগোহাঁইক প্ৰদান কৰা হৈছিল। কুৱেশ্যন নম্বৰ 8 অসমৰ আটাইতকৈ জনপ্ৰিয় ক্ৰীড়া আলোচনীখন কি আছিল? অপশ্যন এ স্পৰ্টছ ষ্টাৰ, অপশ্যন বি খেলা, অপশ্যন চি অলিম্পিক, অপশ্যন ডি অভিৰুচি। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি অভিৰুচি। অসমৰ আটাইতকৈ জনপ্ৰিয় ক্ৰীড়া আলোচনীখন আছিল অভিৰুচি। কুৱেশ্যন নম্বৰ 9 গুৱাহাটীত 33তম ৰাষ্ট্ৰীয় খেল কেতিয়া অনুষ্ঠিত হৈছিল? অপশ্যন এ 2006, অপশ্যন বি 2007, অপশ্যন চি 2008, অপশ্যন ডি 2009। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 2007। গুৱাহাটীত 33তম ৰাষ্ট্ৰীয় খেল 2007 চনত অনুষ্ঠিত হৈছিল। কুৱেশ্যন নম্বৰ 10 অসমত নেতাজী সুভাষ চন্দ্ৰ বসু ষ্টেডিয়াম ক'ত আছে? অপশ্যন এ হাইলাকান্দি, অপশ্যন বি গুৱাহাটী, অপশ্যন চি যোৰহাট, অপশ্যন ডি কৰিমগঞ্জ। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ হাইলাকান্দি। অসমৰ হাইলাকান্দিত নেতাজী সুভাষ চন্দ্ৰ বসু ষ্টেডিয়াম আছে। কুৱেশ্যন নম্বৰ 11 অসমত হকী সংস্থা কেতিয়া গঠন কৰা হৈছিল? অপশ্যন এ 1952, অপশ্যন বি 1953, অপশ্যন চি 1954, অপশ্যন ডি 1955।
ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 1955। 1955 চনত অসমত হকী সংস্থা গঠন কৰা হৈছিল। কুৱেশ্যন নম্বৰ 12, ৰাষ্ট্ৰীয় বক্সিং চেম্পিয়নশ্বিপত সোণৰ পদক অৰ্জন কৰা প্ৰথমগৰাকী অসমীয়া কোন আছিল? অপশ্যন এ লাভলীনা বৰগোহাঁই, অপশ্যন বি শিৱ থাপা, অপশ্যন চি পিলাও বসুমতাৰী, অপশ্যন ডি জয়ন্ত তালুকদাৰ। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি শিৱ থাপা। ৰাষ্ট্ৰীয় বক্সিং চেম্পিয়নশ্বিপত সোণৰ পদক অৰ্জন কৰা প্ৰথম অসমীয়াগৰাকী আছিল শিৱ থাপা। কুৱেশ্যন নম্বৰ 13, মেজৰ ধ্যানচান্দ বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া খেলুৱৈ কোন? এ অংকুচিতা বড়ো, বি লাভলীনা বৰগোহাঁই, চি হিমা দাস, ডি মনালিছা বৰুৱা। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি লাভলীনা বৰগোহাঁই। মেজৰ ধ্যানচান্দ বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া হ'ল লাভলীনা বৰগোহাঁই। কুৱেশ্যন নম্বৰ 14, অসমৰ প্ৰথম ক্ৰীড়াবিদ কোন? এ অংকুচিতা বড়ো, বি লাভলীনা বৰগোহাঁই, চি হিমা দাস, ডি মনালিছা বৰুৱা। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি হিমা দাস। অসমৰ প্ৰথম ক্ৰীড়াবিদ হ'ল হিমা দাস। কুৱেশ্যন নম্বৰ 15, অৰ্জুন বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া মহিলা কোন আছিল? অপশ্যন এ অংকুচিতা বড়ো, অপশ্যন বি লাভলীনা বৰগোহাঁই, অপশ্যন চি হিমা দাস, অপশ্যন ডি মনালিছা বৰুৱা। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি মনালিছা বৰুৱা। অৰ্জুন বঁটা লাভ কৰা প্ৰথমগৰাকী অসমীয়া মহিলা মনালিছা বৰুৱা। আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। অন্য এটা নতুন ভিডিঅ'ত লগ পাম। ধন্যবাদ।